গৰম দিন আহি পালেহিয়ে নহয় আৰু আমাৰ ঘৰত থকা গৰম দিনৰ ফ্ৰুটছৰ গছ কিছুপা দেখাও বলক। মানে ফ্ৰুটছ লগা নাই কিন্তু ফুল ফুলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া। এইজোপা হ'ল কলা জামুক আৰু এইজোপা হ'ল বগা জামুক। এইজোপা কলা জামুক আৰু এইজোপা বগা জামুক। এইজোপা হ'ল নগা টেঙা আৰু এইজোপা বজাৰত বহুত দাম আৰু মই এনেকে নামটো লিখি কৈছো যাতে পাহৰি নাযাওঁ। এজোপা লিচু গছ মানে লিচি গছ আৰু এজোপা লিচু গছ আৰু এইবোৰ ফুল ফুলিছে আৰু লাহেকে। এজোপা প্লাম বগৰী গছ আৰু এইবোৰ পুৰা ফুল ফুলিছে, পুৰা জেলি বনাম এইবাৰ। এজোপা প্লাম বগৰী গছ। এইজোপা হ'ল লেটেকু গছ আৰু লতাবিলাক লতা বেলৰ লতা হয়, মানে দুটা ফ্ৰুট একেজোপা যে দুটা ফ্ৰুট। এজোপা হ'ল পনিয়ল আৰু এইজোপা ঢেৰ কাইট আছে আৰু এইজোপা আজিকালি পাবলেই নাই। এইজোপা হ'ল ৰঙা মধুৰি, মানে মধুৰিকেইটা ৰঙা মধুৰি দেখালো নহয়। এইজোপা বগা মধুৰি। এইজোপা ডালিমৰ গছ, অলপ হাউলি গ'ল কিন্তু। এই আমজোপা এটা আমে 1 কিলো হয় আৰু এইজোপা কঁঠাল গছ এজোপা ৰুইছো। এই গোল নেমুজোপা ভিতৰডোখৰ কমলা ৰঙৰ, মানে কমলা টেঙা নিচিনা। এইজোপা আম গছ। এইজোপা আম গছ আৰু এইজোপা ঢেৰ ফুল ফুলিছে। এইজোপা আম গছ। এইজোপা কঁঠাল গছ আৰু এইজোপা চবতকে মিঠা আৰু চবতকে পুৰণা কঁঠাল গছ। এতিয়া মই ইয়াতে অলপ দেৰি বহো, মোৰ ভাগৰ লাগিছে, বাকীখিনি পিছত দেখাম। আজিলৈ বাই।